অভিযুক্ত কাঠগড়ারে যে বসছেন সি হলে রতন বিশ্বা তা অভিযোগ হল যে কৌশি কাম সে ইচ্ছা করু না এবং বেকারপণরে সে বোধে বিশ্ব রেকর্ড করা চেষ্টা করছেন তেমন ঘরপ্রাই কৌশি কাম নিজ নিজপ্রাই কৌশি কাম নকরি সে কামে মুন্ড পাখ আখপাখ সাইপড়শা গাঁ লোক কথার যে মুন্ড পুরো সে কাম ঠিক ভাবে করু না তবে বিশ্বালবু পচারি যে আপনার

মোৰ বা যায় মোৰ ছু পিলাক অলগা বা আপোনাৰ নিজ বাহৰ কথা চিন্তা কলে দেখা দেখিছোঁ আপোনালোকে ইংৰাজীৰে মানে গোটেই মনোৰঞ্জন আপোনাৰ জীৱনসাধ্ৰী মনোৰঞ্জন জিচ নাই

অভিযোগ এৰিয়া পঢ়ি বৰকাৰি যেতিয়া আমাৰ গাঁৱৰ মোৰ খুদুৰুণি মানে গা ঝিয় খুদুৰি খুদুৰুণী ভাল আছিলে মানে দেখা ফিঅ দেখা আছিলে মতে ৰতন ৰ মোৰ খাতিৰ বহুত পুৱৰ আছিলিবা কথা বাৰ্তা মাৰি গোটেই বাপা ঝি মানে ডাকিদা কহিলা আপনি ফর্দর টাইম তো ডাকিবি না ডাকলে নাই তা ঝিও দেখাটা ফাইল হয়ে গেল বাহর করে দেব মারিদে মামুনি সে চিন্তা করতে রতন আসি কই ঠিক কথা কৌ লা মানুষ চিহ্ন ভুল করি কিন্তু বুদ্ধিটা দেড় কোটি টাকার বুদ্ধি মুশ কোটি টাকার বুদ্ধি কে কুচি মু যে দেখ ইয়ে ঝিয় ৰোষা হিচাপৰ ন মানে কি চবল খটে না ঝিয় বহু দেখি নেকি আছ স্বৰূপ গুণ সুন্দৰ কথা বাৰ্তা দশ পদৰে পদে উত্তৰ দিব সেইমি আছে কি শুনা মুা পাইব মই কথা মানি তু কাই সমুদিকি মোৰ এমি কৈলো তো ডাঙিবি নেক্সট বাহৰ ঝিয় মাৰি দে নাই তোমাৰ মোৰ কিন্তু ৰতন বাবু টোকাটে ঝিয়ে আচিব গাঁৱ কু দে ঘণ্টা টিউচন ক' কৰি কহিলাম সফটওয়্যার ইঞ্জিনিয়র মানে কোটি আছি না হাইদ্রাবাদে মু কেই না দিবে সেটি সেটা তো সংস্থা যে পয়সা কম বেশি হয়ে গেলে মূল্য সবুত তো বাহার করেছেন সফটওয়্যার ইঞ্জিনিয়র কবাই পড়ে তাপরে মো ভি কখন খাই দেবো সজনা সাই তু পাই তোার নাই কথাবার্তা করছো পছরে বুঝ বুজ সত্যি হাইদ্রাবাদে চাকরি চাকরি আকির মু কহিলাম না তা ঘর জানলে বুদ্ধি টোটালি ব্রহ্মাণ্ডর জ্ঞান বেকার মুন্ডে থাকে সব জ্ঞান ভিতরে বড় কথা জান আপনার কোয়া যাই যে আমি বেকার মানে অছু বলে আজি কি ভারত স্বাধীন হল ঠুঁড় বর্তমানে আজ পর্যন্ত এবং আগুক মানে বেকারি সমস্যা ঘটে দিবি জিতুচ গোটে ব্যাঁ ইস্যু আমি তার ইস্যুটা না আদি বেকারি নি কনটা জিতবে

দাদী হিচাপে গাড়ী বহুত অদ্ভুত অৱস্থাৰে আপোনাক আনিব কয় আপোনাৰ আনিবলৈ আপোনাৰ বহুত ডেৰ মেডিচিন আনি নে মৰি

তুমি যদি বোলে সেই বস্তু দেখাই ক'লে বুঢ়াও কাই বচাই মই কথা নহয় যদি তুমি ঘৰৰ আপোনাৰ যদি মেডিচিন ন আনি পাৰিব আকৌ কাহোাক দায়িত্ব দিব আপোনাৰ দায়িত্ব নে দায়িত্ব ন যৌতিপাই আপোনাক বাপাংগত আপোনাৰ যুক্তি হৈ যা কয়ে সত কয়ে কথা দে কোনো তই শুনতো ৰতন বাবু আপোনাৰ বেকাৰী পনিয়া আপোনাক নষ্ট কৰি চাৰিলে

পইচা আপোনাৰ ফেৰীদেলেভ হৈ মেডিছিন খৰ নে ডেৰশ ন দুইশ টকা পইচা ফেৰ পেচেণ্ট মৰিগা কিন্তু তাৰ দ্বাৰা তাৰ দে লক্ষা বঞ্চি গ'ল কেমগুড়া ছাৰ ন হাজাৰ টকা নাথাকে প্ৰতিবু পইচা চেভ হ'ল নাই

পেপৰ বসক পুডু মতে ক'লে ক'ত কৰোঁ দে তু মানে পেপৰ পঢ়িছোঁ তোমাৰ কণ্টা মৰাজি দেখা হ'ন কৈছিল মই কাম দাম কৰো মই কাম দাম কলে কণ ক'লে কাম দাম কৰোঁ চাকি বাকি কৰিলে কিবা পইচা পাব মই পইচা পাই কিবা পইচা পাই বা হ'ব মানে বা আহিলে ক' হ'ব স্ত্ৰী আছে তাৰপৰা ৰোষবাস কৰি দিব তাৰপৰা কোৱা পিলা হ'ব সেই কথা কেতিয়া লোক কৈছে কোৱা পিলা মোৰ ছুবিলাক ক' হ'ব কেইশাটো পঢ়ে মই তাপেৰে বেছি চাকৰি বাকি কৰিবি তাপেৰে নাই সেই পইচা পত্ৰ ইনকম কৰিবি তাপেৰে তুতো ঘৰ দুৱাৰ কৰিব বঢ়িয়া হেৰি ঘৰ চলিড ফলিড ঘৰ একদম গোটেই মাৰ্বল ফাৰবুল পকাই পূৰা কাচ মাৰিকা ৰং ফঙা মাৰি কৰি তাৰপৰা ক'লে তাৰপৰা ছোৱালী টকা আনিবি দে তু খাইব নহয় খাই তাৰপৰা কাপেৰে পূৰা আৰাম তাৰপৰা ক'লে এমি গোটেই ঘৰ পিণ্ডাৰে তু বছিকি খট পকাই বচি পেপৰ পঢ়ি থাকো মই এইখিনি কওঁ পৌশ মাছৰ খৰা পঢ়ি পেপৰ টে পঢ়ু আজি কিগলা কোঠি চৰকাৰ কাইদে খুৰ্নীতি পোষক পান এই ঘটনাটা যদি সেইয়া তো আপনার বেকার পণ্যা আমি সালুট করিবা কথা যে চিন্তা ধারা কেতে উন্নত আপনার কিছু করবে নাহি। আপন অন্য মান বাঘরে যাই মুন্ড পুরো চাই সেটি তাকু মারধর করছেন মান্যবর বিচারপতি গোটা ঘটনার উদাহরণ দেবি এবং সে ঘটনাপ্রাই মো অভিযোগকারিণীকে এটি ডাকিবি তা পূর্বু আভিযোগকারিণী এটি অনেক আপনার যে সময়টা আপনার কেউভাবে ভাবে বিনিয়োগ করছেন ঠিক বাটরে কি ভুল বাটরে আপনার কোণ গবেষণা করছেন কাহা উপরে আপনার পিজি কলে অভিযোগ কারি না কারিনি অভিযোগ কারিনি কারি অঞ্জলি পন্ডা কারি না কারিনি কারিনি মানে না দেখো মানে বড় বিচার করতে অনুরোধ করিবি অঞ্জলি পন্ডা ছাত্রী তাকু কাঠগড়া কো আসিয়া পাই অনুমতি দেবে অনুমতি দেয়া গলা অঞ্জলি অঞ্জলি

আপোনাৰ অভদ্ৰামী দেখিলে আপোনাৰ অদালতাৰে যে অমেণ্ট কৰিব আপোনালোকৰ গোটেই বেকাৰ কু বছা বান্ধি

তথা বুজ ৰ আপোনাৰ অদালত ভিতৰত অপমান কৰি পাৰিব নেকি আপোনাক ধন্যবাদ আপোনাৰ আছিল পাৰি তদালতৰে মোক গোটাই কথা স্পষ্ট কয়ি যে এই ভদ্ৰ লোকৰ কিছু কাম নাই খালী দিম গোটেই চৈতান্য ঘৰ যি ক'ৰ মু খালি অ কামৰ সি নাহি অকামৰে লাগু আপোনাৰ কথাটা চাৰিব ন সি পাৰিব কৈ এনেকৰে যেতিয়া যাতি কথা শুন এই মানে যি ফুল পকা ড্ৰেছ পিন্ধি এইড পিন্ধি পেট দেখা হেও গোড় দেখা হেও নলী হাড দেখা হ'ত উদ্দেশ্য ক'ম তাৰমানে আমুক টোকা দেখোন যদি গোটেই গোটেই ছকৰে টোকা নথিবি মানৰ ড্ৰেছৰ মূল্য ৰ আমি যি পোন্ধৰশ টকা পিন্ধি ড্ৰেছ আছিলোঁ আমি কেখিলে নাই আমি কেইপদে হাই হুইছ পদে কৈলে নাই জলুচ হট এইগা কওঁ নাহি তাৰমানে সেই ড্ৰেছা পোন্ধৰটকা মূল্য আমি কয় দ্বাৰা ড্ৰেছৰ মৰ্যাদা ৰোঁ তাঁর রূপর মর্যাদা রয়েছে শুণতু তবে আপনার আজ গোট অভিযোগ অনেক যে অভিযোগে আপনার পাই প্রস্তাব পড়ছিল এবং আপনার বাহর প্রস্তাব আপনার ঝিও দেখ এমি কান্ড কলে তো চাহিবি যা বাঘর প্রস্তাব পড়েছিল তার করি না কাল রশ্মি রেখা দাস সেই মঞ্জুর রোড রাসিন্দা একা গাঁর গাঁ ৰশ্মিৰেখা দাস আপোন ঘৰ মঞ্জুৰ ৰোড তাত কাঠগড়াৰে যি ভদ্ৰ লোক বস্তু ৰতন বিশ্বলা

भाग्य भलो म आगु बाहेनी नले म भविष्य त बर्बाद हेइ जानता ह बाहि तले आपन सुहेत सुधा सुइसाइड कर थाते था जानि थाते था त इ किछ करू बाहि हेइ पारिबो नि जीवन जागो म मोर दकनय तम भडिया मानिस बाहेबा त का को बाबो म देखिबी नि ह पेट देखियो देखियो कि म भलो वाहन होइजी तम बाहिर रोड म काट दबो काई तमु काई न तम भडिया बेकार ल डाकि टिके उप अनुमति चाहू तव वाला तंग जिबा पे को ह आपन को आउ किछ अभिज्ञा को छियै के बाबो तमे हो कदरि म बाहि न थाकी न म ए भडी लोक तमे मन्दरा आज जाय बोल छियै मैडम आपन बे आसंतु

ଆଉ ଭାଇଗୁଡ଼ା ଅଫିସ ଗଲାବେଳେ ଗୁଇଣ୍ଠା ଫୁଇଣ୍ଟା ମାରି ଦିଅନ୍ତି ପୁତୁରା ଯଦି ମୋ ଉପରେ ମୁର୍ତ୍ତି ନହେଲେ ଝିଅଟା ଅଛି ଯଦି ପାଣି ଛାଟିବ ତାହେଲେ ସକାଳେ ସାଢ଼େ ନଅଟା ଦଶଟା ସୁଦ୍ଧା ମୁଁ ଉଠି ପଡ଼େ ସବୁବେଳେ ଆପଣଙ୍କ ସକାଳ ସାଢ଼େ ନଅଟାରେ ହେଉଛି ହଁ ଏ କଥାକୁ ନୋଟ୍ କରାଯାଉ ମୋ ଜୀବନରେ ଗୋଟେ ପରମ ସ୍ୱପ୍ନ ଅଛି ମୁଁ ସୂର୍ଯ୍ୟ ଉଦୟ ଏଥର ଦେଖନ୍ତି କିନ୍ତୁ ମୁଁ ପାରୁନାହିଁ ସାଢ଼େ ନଅଟା ଦଶଟା ସୁଦ୍ଧା ଉଠି ଯାଉଛି ଅତି ବାଧ୍ୟ କଲେ ନହେଲେ ଏଗାରଟା ବାରଟା ଯାଏ ମୁଁ ଏଗାରଟା ବାରଟା ଯାଏ ବି ଆପଣ ଶୁଅନ୍ତି ହଁ

ঘৰু গণ্ডাই খাই ঝিয়ক মাৰিলে খাই নথ টিফিন সকলো মই কৰে আৰু মানে বহুত যা কয় টিফিন মোৰ মানে চাৰে এঘাৰটা বেলেগ উঠি মানে মই টিফিনাকৈ গোটু তুমি সেইটোৱে কৰেই গ'ল বেলেগ বহুত তাৰ মানে বাঢ়ি খাইদে কিন্তু ঘৰত শুই মই যি খাই দিয়ে খাই চাৰিলা পেলাই ছকাই আছে ছকু পাইছে এৰিয়া যাক টোটাল সমস্যা মোৰ পাখেৰে

মই আডভোকেট জীৱনৰ এই দুইটি তাৰিখ বেকাৰ গল কাই আপোনাৰ এতিয়া বেকাৰ লোক যে আপোনাৰ বেকাৰ পনিয়া গৰ্ব আপোনাৰ লজ্জাবোধ নাই অন্মান হাত পতাই পইচা মাগুচাৰি আজে বাজে কথাৰে আপোনাৰ জীৱনৰ যৌৱনৰ মূল্যৱান সময় নষ্ট কৰো বেকাৰ হ'ব উপদেশ আম মানৱৰ বিচাৰপতি আগতে অপিল কৰিবি যে এই লোক কঠিনৰু কঠিন দণ্ড এই বুদ্ধি আমাৰ এই বুদ্ধি আপনার জন শিক্ষিত বেকার যুবক আপনার বেকার বলে অনুতপ্ত নুঁতি বরং গর্ব অনুভব করি সমস্ত কর্মতৎপর সে আপনার কিছু করু না বাপা ভাই রোজগার উপরে নির্ভর করি গাঁ রা পিটা ঝিউ পিল

কিছু গঠনমূলক কাজের মনোনিবেশ করুন সমাজসেবা করুন দুঃখী রোগিক করুন শ্রীদ বিশ্বাল এইসব পাই ত্রুটিপ্রাই ভুলপ্রাই এবং অদালত মধ্যে ঔষজন্য আচরণ প্রদর্শন করে পাঁচ হাজার টাকা অর্থদণ্ডের দণ্ডিত আপোনাক সাত দিন ভিতৰত দবাগি আদালতৰ কাৰ্যক্ৰম আজি এই